নমস্কাৰ ইউটিউব চেনেল জোনাকী ষ্টুডিঅ' ইণ্টেল মই পূৰ্বে আপোনাক সকলোকে স্বাগতম জনাইম ডিউচিৰ দিনটো বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু কাষত থকা বেল আইকনটো বজাই ৰাখিব অল নটিফিকেশ্যন কৰি কাৰণ আমি যেতিয়াই ভিডিঅ' আপলোড কৰোঁ তাৰ ভিডিঅ'ৰ নটিফিকেশ্যনতে আপোনাৰ মোবাইললৈ সকলোতকৈ আগত যায় বন্ধুসকল আজি প্ৰথম খবৰটো দিবলৈ ওলাইছোঁ অসমত আৰু এগৰাকী ক'ভিড নাইণ্টিনত পজিটিভ চিনাক্ত অৰ্থাৎ অসমৰ বাবে এটা দুখবৰ এই মুহূৰ্তত আৰু এজন লোকৰ লোক অসমত বুধবাৰে ক'ভিড নাইণ্টিন পজিটিভ চিনাক্ত হৈছে আক্ৰান্ত ব্যক্তিজন হৈছে কাছাৰৰ স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটাৰযোগে এই কথা সদৰি কৰিছে ইফালে অসমত ক'ভিড নাইণ্টিনৰ আক্ৰান্তৰ সংখ্যা মুঠ ৰোগী পঞ্চল্লিছগৰাকীলৈ বৃদ্ধি পালে তাৰে এজনৰ চিকিৎসাধীন অৱস্থাতে মৃত্যু ঘটাৰ বিপৰীতে ছত্ৰিশগৰাকীয়ে ইতিমধ্যে আৰোগ্য লাভ কৰিছে বৰ্তমান অসম সক্ৰিয় ক'ভিড নাইণ্টিনৰ ৰোগীৰ সংখ্যা হ'লগৈ দহগৰাকী আৰু তেওঁলোকক চিকিৎসাধীন অৱস্থা চিকিৎসা কৰি থকা হৈছে আনহাতে ছয় মেৰ নিশা বাৰ বজালৈকে অৰ্থাৎ বিশ্বত কৰোণা ভাইৰাছৰ আক্ৰান্ত লোকৰ সংখ্যা সাতত্ৰিছ লাখ অষ্টাশী হাজাৰ পাঁচজন মৃত্যু হোৱা লোকৰ সংখ্যা হ'লগৈ দুই লাখ এষষ্ঠি হাজাৰ নশ একজন আটাইতকৈ বেছি লোক মৃত্যু হৈছে আমেৰিকাত তেসত্তৰ হাজাৰ দুশ ছত্ৰিছগৰাকী আটাইতকৈ বেছি লোক আক্ৰান্ত হৈছে আমেৰিকাতে বাৰ লাখ ছয়চল্লিছ হাজাৰ চাৰিশ বাষষ্ঠি ইফালে ভাৰতত কৰোণা ভাইৰাছৰ আক্ৰান্ত হোৱা লোকসকলৰ লোকৰ সংখ্যা হ'লগৈ বাৱন্ন হাজাৰ পাঁচশ ঊনষাঠিজন ভাৰতত কৰোণা ভাইৰাছৰ আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা হৈ গ'ল সোতৰশ পঁচাশী এই এই হাৰ ভাৰতত অতি দ্ৰুতগতিত বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে ভাল খবৰ বুধবাৰে সুস্থ হৈ ঘৰলৈ উভতিল অসমৰ প্ৰথমগৰাকী কৰোণা ৰোগী প্ৰথমটো বেয়া খবৰ আছে আজি অসমৰ বাবে এটা ভাল খবৰ যে অৱশেষত কৰোণাত আক্ৰান্ত হোৱা প্ৰথমজন ৰোগী আৰোগ্য হ'ল মহম্মদ জামাল উদ্দিন বুধবাৰে চিকিৎসালয়ৰ পৰা ৰিলিজ দিয়া হ'ল তেখেতক বিয়লি ভাগত তেওঁক তেখেতক ৰিলিজ দিয়া হয় মধুমেহ আৰু কৰ্কট ৰোগতো আক্ৰান্ত আছিল জামাল উদ্দিন শিলচৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছিল তেখেত আৰু বুধবাৰে আন এগৰাকী ৰোগীৰ মতিৰ তৰফদায়ক হৈ হাস্পতালৰ পৰা ৰিলিজ দিয়া হয় আৰু তেখেতক ৰিলিজ দিয়া হয় এম এম চি এইচ হস্পিটেলৰ পৰা অসমত এতিয়ালৈকে মুঠ চৌত্ৰিছগৰাকী কৰোণা ৰোগী সুস্থ হৈ উঠিছে এইমতে এটা আৰু এটা ভাল খবৰ যে বৃহস্পতিবাৰৰ পৰা পুনৰ আৰম্ভ হ'ব গুৱাহাটী উত্তৰ গুৱাহাটী ফেৰী সেৱা বৃহস্পতিবাৰ পৰা পুনৰ আৰম্ভ হ'ব ফেৰী সেৱা উত্তৰ গুৱাহাটী গুৱাহাটীৰ ফেৰী সেৱা আৰম্ভ কৰা হ'ব সামাজিক দূৰত্ব বজাই ৰাখি এই সেৱা আৰম্ভ হ'ব আৰু পঞ্চা পঞ্চাছ শতাংশ যাত্ৰীসহ আৰম্ভ কৰা হ'ব এই সেৱা এই কথা স সদৰি কৰিলে সঞ্চালক পবিত্ৰৰাম খাউণ্ডে ত্ৰিছ জুনলৈকে বন্ধ সকলো শিক্ষানুষ্ঠান ত্ৰিছ জুনৰ লৈ বন্ধ থাকিব দিল্লীৰ সকলো শিক্ষানুষ্ঠান কিছু সময়ৰ পূৰ্বে দিল্লীৰ শিক্ষা বিভাগে জাৰি কৰা এক নিৰ্দেশনাত এই কথা প্ৰকাশ পাইছে দিল্লীৰ সকলো চৰকাৰী বেচৰকাৰী স্কুললৈ এঘাৰ মে'ৰ পৰা ত্ৰিছ জুনলৈকে গ্ৰীষ্মকালীন বন্ধ হিচাপে ঘোষণা কৰিছে শিক্ষা বিভাগে এই সময়খিনিত বিদ্যালয়লৈ কোনো ধৰণৰ শৈক্ষিক কাৰ্যসূচী নহয় বুলি ঘোষণা কৰিছে ক'ভিড নাইণ্টিনক লৈ শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি গ্ৰহণ কৰা হৈছে এই সিদ্ধান্ত কেজৰিৱাল চৰকাৰৰ নিৰ্দেশ বিদেশৰ পৰা ঘূৰি অহাৰ পাছত চৈধ্য দিনৰ বাবে থাকিব লাগিব পেইড কোৱাৰেণ্টাইনত কৰোণা ভাইৰাছৰ সংকটৰ সময়ত বিশ্বৰ বিভিন্ন প্ৰান্তত আৱদ্ধ হৈ থকা হাজাৰ হাজাৰ ভাৰতীয় নাগৰিক স্বৰাষ্ট্ৰলৈ ঘূৰাই অনাৰ কেন্দ্ৰীয় চৰকাৰে এক বিশেষ অভিযান আৰম্ভ কৰিছে তাৰ মাজতে দিল্লী চৰকাৰে নিৰ্দেশ জাৰি কৰিছে যে বিদেশৰ পৰা আহিবলগীয়া যাত্ৰীসকলক চৈধ্য দিনৰ বাবে কোৱাৰেণ্টাইনত ৰখা হ'ব আৰু কেজৰিৱালে চৰকাৰে দিয়া নিৰ্দেশ অনুসৰি বিদেশৰ পৰা ভাৰতলৈ ঘূৰি অহাৰ পাছত যাত্ৰীসকলে পেইড কোৱাৰেণ্টাইন অৰ্থাৎ ধন ব্যয় কৰি কোৱাৰেণ্টাইনত থাকিব লাগিব নতুন দিল্লীৰ জিলাত দণ্ডাধীশে বিমান বন্দৰৰ কাষতে পেইড কোৱাৰেণ্টাইনৰ ব্যৱস্থা কৰিব তদুপৰি ৰাজ্যখনৰ দক্ষিণ পূব দক্ষিণৰ জিলাসমূহতো দণ্ডাধীশক এই ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিয়া হৈছে এটা বেয়া খবৰ পি এম কিষাণ আঁচনিত ব্যাগুম কেলেংকাৰী বৰপেটাৰ জিলাৰ কৃষি বিষয়াক তক্ষণিকভাৱে নিলম্বন কৃষিমন্ত্ৰী অতুল বৰাৰ পি এম কিষাণ আঁচনিৰ হিতাধিকাৰীৰ নিৰ্বাচনৰ ক্ষেত্ৰত হোৱা খেলি মেলিৰ অভিযোগত কৃষিমন্ত্ৰী অতুল বৰাই গুৰুত্বপূৰ্ণ নিৰ্দেশ বৰপেটা জিলা কৃষি বিষয়াক তাৎক্ষণিকভাৱে নিলম্বনৰ নিৰ্দেশ কৃষিমন্ত্ৰী অতুল বৰাইৰ কৃষ্ণকান্ত পাঠক নামৰ জিলা কৃষি বিষয়াগৰাকীক নিলম্বনৰ নিৰ্দেশ যোগ্যতাৰক বঞ্চিত কৰাৰ অভিযোগ উঠিছে তেওঁৰ বিৰুদ্ধে ভুৱা হিতাধিকাৰীৰ সুবিধা প্ৰদান কৰি ব্যাগম কেলেংকাৰীৰ অভিযোগ অভিযোগ আছিল তেখেতৰ বিৰুদ্ধে উল্লেখযোগ্য যে পোন্ধৰ মে'ৰ ভিতৰত তদন্ত ঘোষণা কৰিছিল কৃষিমন্ত্ৰী অতুল বৰাই কৰোণাক লৈ ডাঙৰ খবৰ উত্তৰ পূবত লাহেকৈ বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত ৰোগী তিনিদিনতে ত্ৰিপুৰাৰ দৃশ্যপথ সলনি হ'ল তিনিটা শিশুৰ সৈতে পুনৰ বাইছগৰাকী লোকৰ দেহত কৰোণাৰ অৱস্থিতি মাত্ৰ তিনিদিন তিনিদিনৰ ভিতৰতে ত্ৰিপুৰাত অত্যাধিক পৰিমাণে বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ ৰোগী বুধবাৰে ত্ৰিপুৰাত বাইছগৰাকী লোকৰ দেহত ধৰা পৰিছে ক'ভিড নাইণ্টিন ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নিজে এই কথা ছ'চিয়েল মিডিয়াটোৰ যোগে বুধবাৰে নিশাৰ ভাগত প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰা মত অনুসৰি ত্ৰিপুৰাত এশ আঠত্ৰিছ নং বি এছ এফ কেম্পতে ধৰা পৰিছে আটাইকেইজন ৰোগী বুধবাৰে কৰোণা ধৰা পৰা ওঠৰগৰাকী পুৰুষ এগৰাকী মহিলা তিনিটি শিশু উল্লেখ যে বিগত তিনিটা দিনত ত্ৰিপুৰাত পঞ্চাছৰো অধিক লোকৰ দেহত ধৰা পৰিছে কৰোণা ভাইৰাছ মাত্ৰ তিনিটা দিনত পুনৰ পঁচাশীগৰাকী বি এছ এফ জোৱানৰ শৰীৰত কৰোণাৰ অৱস্থিতি ধৰা পৰিছে বৰ্তমানলৈকে এশ চৌৰান্নগৰাকী বি এছ এফৰ জোৱান কৰোণাত আক্ৰান্ত নিৰাপত্তাৰ লগত জড়িত অৰ্থাৎ জৰুৰীকালীন সেৱাত নিয়োজিত পঁচিছগৰাকী পঁচাশীগৰাকী সীমান্ত সুৰক্ষা বাহিনীৰ দেহত কৰোণা ভাইৰাছত উপস্থিত ধৰা পৰিছে নতুনকৈ কৰোণা ভাইৰাছত আক্ৰান্ত হোৱা পঁচাশীগৰাকী বি এছ এফ জোৱানকে ধৰি বৰ্তমানলৈকে মুঠ এশ চৌৱৰণগৰাকী বি এছ এফৰ জোৱানৰ গাত ধৰা পৰিছে এই বেমাৰ কৰোণা ভাইৰাছত আক্ৰান্ত বি এছ এফ জোৱানসকলৰ অধিকাংশ দিল্লীত বিভিন্ন জৰুৰীকালীন অৱস্থাত জড়িত হৈ আছিল বি এছ এফৰ তৰফৰ পৰা জোৱানসকলক কৰণাত আক্ৰান্ত হোৱা সন্দৰ্ভত উচ্চ পৰ্যায়ৰ তদন্ত অব্যাহত ৰাখিছে লকডাউনৰ মাজতে এটা দুঃ খবৰ আৰু এই দুঃখবৰটো হ'ল হ্ৰাস পালৰ পি এফৰ সুত অৰ্থাৎ চৰকাৰী কৰ্মচাৰীৰ বাবে এই দুবৰ ৰেল প্ৰভিডেণ্ট ফাণ্ডক লৈ জেনেৰেল প্ৰভিডেণ্ট ফাণ্ডক লৈ এক বৃহৎ ঘোষণা কৰি নতুন বিত্তীয় বৰ্ষৰ প্ৰথম ত্ৰিমাসিকৰ এপ্ৰিলৰ পৰা জুনলৈ সোঁতৰ হাৰ হ্ৰাস কৰিছে এই মৰ্মে এক এপ্ৰিল দুহেজাৰ বিছৰ পৰা ত্ৰিছ জুন দুহেজাৰ বিছলৈকে জি পি এফ আৰু আন ফাণ্ডৰ ওপৰত সাত দশমিক এক শতাংশ সোধ লাভ কৰিব জি পি এফ বা জেনেৰেল প্ৰভিডেণ্ট ফাণ্ডে এনে এক প্ৰভিডেণ্ট ফাণ্ড কেৱল চৰকাৰী কৰ্মচাৰীৰ একাউণ্ট খুলিব পাৰে এয়া এক ধৰণৰ ৰিটায়াৰমেণ্ট প্লেন হয় কিয়নো ইয়াত ধন কম চৰকাৰী কৰ্মচাৰীয়ে অৱসৰ পিছত লাভ কৰে চৰকাৰী কৰ্মচাৰীয়ে নিজৰ দৰমহাৰ পোন্ধৰ শতাংশলৈকে জি এফ এফ একাউণ্টত জমা কৰিব পাৰে দুই তিনিদিনৰ ভিতৰত অসম পাবহি বহিঃ ৰাজ্যৰ পৰা অহা লোকসকল ক'ত ক'ত কোৱা কৰা হ'ব কোৱাৰেণ্টাইন এই সবিশেষ জনাইছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশত এতিয়া তৃতীয় পৰ্যায়ৰ লকডাউন ৰাজ্যৰ স্বাস্থ্য বিভাগে প্ৰতিদিনে কৰণা প্ৰতিৰোধ কৰিবলৈ নিৰন্তৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে তাৰ মাজতে বুধবাৰে সৰু সজাইত উপস্থিত হ'ল স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অস্থায়ীভাৱে ৰাষ্ট্ৰীয় স্বাস্থ্য মিছনৰ কাৰ্যালয় অসমৰ সৰু সজালৈ স্থানান্তৰ কৰা হ'ব বুলি মুখ্য হ'ব বুলি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰিছে লগতে সাংবাদিকতা হোৱা মুখামুখিত মন্ত্ৰীগৰাকীয়ে আন কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায় ৰাজ্যৰ মুঠ পাঁচটা স্থানত কোৱাৰেণ্টাইনৰ ব্যৱস্থা নামনিৰে অহা লোকসকলক কোকৰাঝাৰ তেজপুৰলৈ তেজপুৰত কোৱাৰেণ্টাইন কৰা হ'ব পশ্চিম অসমৰ লোকসকলক উজনি অসমৰ লোকসকলক ৰখা হ'ব যোৰহাটত বৰাকত ৰখা হ'ব কোৱাৰেণ্টাইন চেণ্টাৰ বৰাক শিলচৰত ৰখা হ'ব গুৱাহাটীত কোৱাৰেণ্টাইন কৰা হ'ব মধ্য অসমৰ লোকসকলক আৰু ব্যক্তিগতভাৱে কোনোবাই যদি হোটেলত কম খৰচ হ'লে কোৱাৰেণ্টাইনৰ ব্যৱস্থা এতিয়াৰ পৰা ৱাৰ ৰুম হ'ব সৰু সজাই ষ্টেডিয়াম অস্থায়ীভাৱে সৰু সজাই স্থানান্তৰ হ'ব এন এছ এমৰ কাৰ্যালয় সৰু সজাই নতুনকৈ পুনৰ সাতশ নব্বৈখন বিচনাত সংযুক্ত কৰিছে ভাল খবৰ একেদিনাখনে জম্মু কাশ্মীৰত দুটা সন্তাসবাদী হত্যা জম্মু কাশ্মীৰত পুনৰ এটা সন্তাসবাদী হত্যা অৰ্থাৎ পুৱাৰ অৱন্তীপুৰৰ খাৰখালীত সন্তাসবাদীটোক হত্যা কৰে নিৰাপত্তাৰক্ষীৰ গুলীৰ সন্ত্ৰাসবাদীটো প্ৰাণ যায় উল্লেখযোগ্য যে পুৱাৰ ভাগতে এটা সন্ত্ৰাসবাদীক হত্যা কৰিছিল নিৰাপত্তাৰক্ষীয়ে জম্মু কাশ্মীৰৰ পুলৱামাত নিৰাপত্তাৰক্ষীৰ গুলীত প্ৰাণ হেৰুৱাই সন্তাসবাদীটোৱে হিজবুল মুজাহিদীনৰ কামাণ্ডাৰ ৰিয়েজ নাইকৰ বিৰুদ্ধে নিৰাপত্তাৰক্ষীয়ে চলাইছিল এই অভিযান সেই সময়তে নিহত হয় এটা সন্ত্ৰাসবাদী ধন্যবাদ এইকেইটা আছিলে আজি গুৰুত্বপূৰ্ণ খবৰ যদি ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকৰ নিজ বন্ধুবৰ্গলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব ধন্যবাদ